কৃষক নেতা অখিল গগৈক সকীয় নিদিছে সদৌ অসম আৰক্ষী সন্থাই কাৰণ অখিল গগৈয়ে আৰক্ষী সঞ্চালক প্ৰধান খগেন শৰ্মাৰ বিৰুদ্ধে গুপ্ত হত্যাৰ অভিযোগ আনিছিল লগতে বিহালী বনাঞ্চলত হোৱা হত্যাকাণ্ডতো শ্ৰীশৰ্মা জড়িত বুলি অখিলে অভিযোগ কৰিছিল আৰক্ষী সন্থাই অখিল গগৈক এই কাৰ্যৰ বাবে নিন্দা কৰাৰ লগতে এনে অপবাদ আগলৈ নিদিবলৈ সকীয়াই দিছে সংবাদমেলত সন্থাৰ সভাপতি পবিত্ৰ শৰ্মাই কয় অখিল গগৈ ডাঙৰীয়াই আজি পৰৱে এক তাৰিখে সংবাদ মাধ্যমৰ যোগেদি কৈছে যে যিকেইটা কথা কৈছে অসম আৰক্ষীৰ বিৰুদ্ধে আচলতে সেইকেইটা এটা কথাও সত্য অশুদ্ধ কথা নহয় বিশেষকৈ আজি কিছুদিনৰ আগতে যিটো শোণিতপুৰ জিলাৰ যিটো বিহালীৰ অঞ্চলত যিটো হত্যাকাণ্ড হৈছিল সেই হত্যাকাণ্ডৰ লগত অসম আৰক্ষীৰ মাননীয় সঞ্চালক প্ৰধান শ্ৰীযুত খগন শৰ্মাই জড়িত বুলি তেখেতসকলে তেখেতে দোষাৰোপ কৰিছে কিন্তু অতি দুখৰ বিষয় যে এজন সৰ্বভাৰতীয় পৰ্যায়ৰ সৎ আৰু নিষ্ঠাপান বিষয়াক এনেধৰণে অপবাদ দি তেখেতক জীৱ জনমানক সৎকলিত কৰিবলৈ বিচৰাটো একেবাৰে আমাৰ কাৰণে এটা দুখজনক কথা যিহেতু তেখেতৰ নিচিনা সৎ আৰু নিষ্ঠাপান বিষয়া উচ্চ পদস্থ বিষয়ে আমি এতিয়ালৈকে আমাৰ চকু দৃষ্টি চুনাই ভিডিঅ' জাৰ্ণেলিষ্ট সুশান্ত নাচৰি অমৰদ্বীপ গগৈ চেণ্টিনেল নিউজ গুৱাহাটী